Elvis Ali Hazarika Duhahoke Khatur or Prostuti Ireland or Prize Scotland Loy Khatur or Porikolpada Catalina Channel or Pisot Eber Iris North Channel অসাধারণ প্রতিভা আৰু অদম্য সাহসেৰে 2019 চনত অসম সন্তান এলভিস আলী হাজৰিকাই সাঁতুৰিছিল মার্কিন যুক্তৰাষ্ট্ৰৰ পৰা মেক্সিকোৰ মাজৰ কেটেলিনা চেনেল এবাৰ এইগৰাকী দুঃসাহসী সাঁতুৰবিদৰ লক্ষ্য আইৰিছ নৰ্থ চেনেল 2020 চনৰ জুলাই মাহত আয়াৰলেণ্ডৰ পৰা স্কটলেণ্ডৰ মাজৰ নৰ্থ চেনেল সাঁতুৰাৰ পৰিকল্পনা সন্তৰণবিদ এলভিছৰ প্ৰায় 42 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই চেনেল সাঁতুৰিবৰ সময়ত উষ্ণতা থাকিব 10 ডিগ্ৰী চেলসিয়াছ এই খাতুৰত এলভিছক সংগ দিব কলকাতাৰ খাতুৰবিদ ৰিমু সহায় আৰু নৰ্থ চেনেলটো আপোনাৰ ইংলিছ চেনেলটো বেছি টাফ হয় বিকজ তাৰ পানীটো বহুত চিল থাকে আৰু তাৰ ৱেডাৰটো আপোনাৰ বহুত আপছ এণ্ড ডাউন মানে হৈ থাকে শনিবাৰে এই আনুষ্ঠানিক মন্তব্য এলভিছৰ প্ৰাগ নিউজৰ পৰিচালন সম্পাদক প্ৰণয় বৰদলৈয়ে আগধৰা এক সংবাদ মেলত এলভিছে জনালে পৰিকল্পনাৰ সবিশেষ সেইকাৰণে তাৰ কাৰণে ৱেট পুতনো এতিয়া আমি লাহে লাহে কৰি আছোঁ আৰু আমি বৰ্তমান দুই মাহৰ পিছত নৈনিতাল যোৱাৰ কাৰণে প্লেন কৰিছোঁ তাতে যিটো লেক আছে তাতে তাৰ পানী বহুত ঠাণ্ডা হয় 10 ডিগ্ৰী তলত থাকে চ' তাৰ যদি আমি পানীত আমি চুইমিং কৰোঁ মই ভাবোঁ যে আমাৰ কাৰণে বহুতখিনি সুবিধা হ'ব কেটেলিনা চেনেল সাঁতোৰা প্ৰথমগৰাকী অসমীয়া এলভিছক অসম চৰকাৰে কৰা অৱহেলাক ক্ষোভ প্ৰকাশ সাঁতোৰবিদগৰাকীৰ অবভিয়াছলি দুখ লাগিছিল মোৰ কাৰণ কোনো আগবাঢ়ি অহা নাছিলে অহা নাই বাট মই এইবাৰ আশা কৰোঁ যে মানে অহা চেনেলটোৰ কাৰণে এবাৰ যাম গভৰ্ণমেণ্টৰ ওচৰত যে এইটো সহায় লাগিবই সমগ্ৰ অসমবাসীৰ শুভেচ্ছা এলভিছলৈ নৰ্থ চেনেল সাঁতোৰ সফল হওক এলভিছ আলী হাজৰিকাৰ ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয়ৰ সহযোগত বিচিত্ৰ ৰাজবংশী প্ৰাগ নিউজ